নমস্কার, গাঁওসহর জেলা খবর সহ স্টুডিওত মই প্রিয়াঙ্কা আহিছো খবর মাজলে। মহানগরী কাহিলিপাড়াত ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে। দ্রুত বেগী ডাম্পারৰ খুন্দাত এজন লোকৰ মৃত্যু হয়েছে। সর্বশিক্ষা মিশনৰ দেওয়াল ভাঙি সুমাইছে ডাম্পার। ডাম্পারৰ খুন্দাত মৃত্যু হয়েছে কার্যালয়টোৰ সুরক্ষা কর্মী। দ্রুত বেগী ডাম্পারখনে মহতিয়াই নিয়ে কেবাখনো দোকান আর বাহন। ভঙাগড় টিভি টাওয়ারৰ দিশৰ পৰা আহি আছিল ডাম্পারখন। কেইমামান পূর্বে একেটা স্থানতে সংঘটিত হয়েছিল একে ঘটনা। কেইমামান পূর্বে এখন বাসে মহতিয়াইছিল কার্যালয়টোৰ দেওয়াল। নিহত লোকজনের নাম হয়েছে নিখিল দাস। সর্বশিক্ষা মিশনের দেওয়াল ভাঙি সুমাইছে ডাম্পার এখন আর যিজন সুরক্ষা কর্মী আছিল তেওঁৰ মৃত্যু হয়েছে দুর্ঘটনাত। নিখিল দাস নামৰ লোকজনের মৃত্যু হয়েছে ঘটনাত। দ্রুত বেগী ডাম্পারৰ খুন্দাত নিহত হয়েছে এজন লোক। সর্বশিক্ষা মিশনের দেওয়াল ভাঙি এনেদরে সুমাই গেছে ডাম্পারখন। এই দৃশ্য প্রত্যক্ষ করেছে কিদরে ওয়াল ভাঙি সুমাই গেছে ডাম্পারখন আর যিজন সুরক্ষা কর্মী আছিল কার্যালয়টোর মৃত্যু হয়েছে এই দুর্ঘটনাত। কিছুদিন পূর্বেও একই ঘটনায় সংঘটিত হয়েছিল। এনেদরে ওয়াল ভাঙি সুমাই গেছিল এখন বাস এনেদরে সুমাই গেছিল কিছুদিন পূর্বে আর এতিয়া আজি এখন ডাম্পারে এনেদরে সুমাই যে ভয়ঙ্কর দুর্ঘটনা সংঘটিত হয়েছে কাহিলিপাড়া সর্বশিক্ষা কার্যালয়ের সর্বশিক্ষা মিশনের কার্যালয়ের এই দৃশ্য। দেওয়াল ভাগি এনেদরে সুমাই গেছে এখন ডাম্পার। ঠিক আইছো আহি উপরলে যাম, মানে মই এসবি দেওরা কলেজত লওয়াটো পরীক্ষা মই থব যাবার কারণে আইছো। ঠিক টার্নিংটো পাইছো উপরলে যাম আর দেখিছো এখন এই ডাম্পার খান হাও হাও গাই আছে। যেটা মই মানে কেউ টার্নিংটো রখি দিলো, মই যেটা গম পাইছো যে এই ইয়ার কিবা এটা নিশ্চয় বিজুতি ঘটিব। মোর চকুর আগতে একদম নামি আহি ইয়াতে এজন ক্যামেরা ম্যান এজন রখি আছিলে, কি বিভাগের ক্যামেরাম্যান মানে জানো, তেওঁক মুহূর্তাই একদম লৈ গৈ ওয়াল ভাঙি ডাম্পার খান সুমাই গল। সাংবাদ মাধ্যমের জড়িত ব্যক্তি আছিল নাকি যোজন মৃত্যু হল? আর তেনেকুৱা কিবা রাস্তার বলে কিবা সার্ভে করা মানে ক্যামেরাম্যান বলেও কৈছে। ইয়াতে তাৰমানে ডাম্পার দুখান হল আর এনেকা প্রায় গাড়ি ইয়াতে হয়ে থাকে, হ্যাঁ, আর মানুষ মরে ইয়াত তাৰমানে প্রায় মানুষ মরে আর এক্সিডেন্ট হয়ে আর গাড়ি বিলাক খুব বহু দূর উপর উপায় আহি যায়, আহি পেলায় খুব জোর নামে দেয় গাড়ি বিলাক, হ্যাঁ, গাড়ির ইয়াত কোনো কন্ট্রোল নাই, হ্যাঁ। আরে মানুষ এই আজি এজন মরিলে এই রাস্তা সার্ভে করেছে, আমি বড় দেখছি ইমান জোরত এই গাড়ি বিলাক আহে নয় ভাবিব, আমার ভয়ে লাগে। তামুলপুৰত বন বিভাগৰ অতৰ্কিত অভিযান। অভিযানত জব্দ হৈছে লক্ষাধিক টকাৰ মূল্যবান কাঠ। তামুলপুৰৰ কাউৰবাহাত বন বিভাগৰ অভিযান চলিছিল আৰু অভিযানত জব্দ হৈছে তিনিটাকৈ অবৈধ কাঠফলা মিল। মিল তিনিটাত অবৈধ কাঠফলা মেচিন, কৰ জেনেৰেটৰ, মিল আৰু কেইবা লক্ষাধিক টকাৰ মূল্যবান কাঠ জব্দ কৰিবলৈ সক্ষম হৈছে। অভিযানৰ সময়ত অবৈধ কাঠফলা মিলকেইটাৰ স্বত্বাধিকাৰী সকলো যিসকল স্বত্বাধিকাৰী কৰ্মচাৰী আছিল তেওঁলোকে পলায়ন কৰিছে। আজি আমাৰ নিচে পুৱাই আমি এই কাউৰবাহা অঞ্চলত আমি আমাৰ যি গোপন সূত্ৰৰ মানে আমি চৰ্চ লাভ কৰি আমি আমাৰ কাউৰবাহাৰ আউটপোষ্টৰ পুলিচ আৰু প্লাছ আমাৰ কুমৰিকাটা ৰেঞ্জৰ ষ্টাফো আছিলে আৰু আমাৰ তামোলপুৰৰ ষ্টাফ আছিলে, আমি একে গোট হৈ আমি নিচে পুৱাই মানে আমি ৰেড কৰিলোঁ এইখিনি জেগাটো। ইয়াৰ পিছত আমি এতিয়া তিনিটা অবৈধ মানে কাঠফলা মিল আমি জব্দ কৰিবলৈ সক্ষম হৈছো। পদূলিমুখত হেপাহৰ ৰঙালী বিহু। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা। মঙলদৈ বৰকুমাৰপৰা গাঁৱত অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে বিহুৰ কৰ্মশালা। চাৰিদিনীয়া বিহু কৰ্মশালাত ভাগ লৈছে 2 শতাধিক যুৱক যুৱতীয়ে।
ৰঙালী বিহুৰ প্ৰাক্ষণত বিভিন্ন ঠাইত এনেদৰে কৰ্মশালা আয়োজন কৰা হৈছে। অংশগ্ৰহণ কৰিছে শতাধিক যুৱক যুৱতী, কণমানি শিশুৰ পৰা ধৰি যুৱক যুৱতীসকলে। এয়া মঙলদৈ দৃশ্য আমি দেখুৱাইছোঁ। মঙলদৈৰ পৰা আগবঢ়াইছে নৱজ্যোতি মহন্তে এক বিশেষ প্ৰতিবেদন। পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু, এফালে যদি বিহু দলসমূহে বিহু আখৰা কৰাত ব্যস্ত, আনফালে বিহু কৰ্মশালা অনুষ্ঠিত কৰিছে যাতে কণ কণ শিশুসকলে শুদ্ধভাৱে ঢোল বাদন বিহু নাচ শিকিব পাৰে, তাৰ কাৰণে বিহু কৰ্মশালা অনুষ্ঠিত কৰা দেখিবলৈ পোৱা গৈছে। আৰু মঙলদৈটো মঙলদৈ বৰকুমাৰ পৰা গাঁৱত বিভিন্ন প্ৰান্তৰ পৰা অহা কণ কণ শিশুসকলে এই বিহু কৰ্মশালাত অংশগ্ৰহণ কৰিছে। আৰু আমি কৰাবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাই লৈছোঁ মঙলদৈ বৰকুমাপাৰ গাঁৱৰ দৃশ্য এয়া। আৰু এফালে যদি দেখিবলৈ পোৱা গৈছে এতিয়া নিৰ্বাচনী প্ৰচাৰত ব্যস্ত ৰাজনৈতিক দলসমূহ, আনফালে এতিয়া হেঁপাহৰ ৰঙালী বিহু কাদৰাৰ যেন ব্যাপক প্ৰস্তুতি অসমীয়া ৰাইজৰ। বিহু কৰ্মশালা চাৰিদিনীয়া কৰ্মশালা আৰম্ভ কৰিছে এবিভিৰ পৰা, আজি অন্তিম দিনা। আমাৰ সুন্দৰভাৱে চলি আছে, বহুখিনি প্ৰশিক্ষাৰ্থীও আৰম্ভ হৈছে, ইয়াতে 150ৰ অধিক প্ৰশিক্ষাৰ্থী ইয়াতে যোগদান কৰিছে। সুন্দৰ অনুষ্ঠান বৰ ধুনীয়াকৈ চলি আছে। বিহু নাচ বিহু গান শুদ্ধভাৱে যাতে শিকিব পাৰে তাৰ কাৰণে প্ৰচেষ্টা নিশ্চয়। বিহুটো সকলোৱে নাচিব পাৰে, কিন্তু শুদ্ধকৈ নাচিবলৈ প্ৰশিক্ষণৰ দৰকাৰ। তেনেকৈ ইয়াত এখন কৰ্মশালা আয়োজন কৰিছে আৰু বিহু শুদ্ধকৈ নাচিবলৈ কৰ্মশালাৰ প্ৰয়োজন। এফালে বিহু প্ৰস্তুতি, এফালে নিৰ্বাচনী প্ৰচাৰ। নিৰ্বাচনী প্ৰচাৰৰ বাবে অৰুণাচলৰ কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, অৰুণাচল প্ৰদেশৰ নামচাইত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিঙে চলাইছে নিৰ্বাচনী প্ৰচাৰ। আমি অৰুণাচলৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াইছোঁ। অৰুণাচলত কেন্দ্ৰীয় মন্ত্ৰী ৰাজনাথ সিং, কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে চলাইছে প্ৰচাৰ। और एयर कनेक्टिविटी हमको भी सुसाई देता कि ईटानगर से हम दिल्ली जाएंगे फ्लाइट से, मुंबई जाएंगे, कलकत्ता जाएंगे, आज दिल्ली फ्लाइट सर्विस हो गया है। और तेजू पासीघाट और जीरो मेसुपा टू तीन विजयनगर का भी आने वाला दिन में एयर कनेक्टिविटी होगा। आज कौन सोच सकता है कि
আৰু কিছু সময় পিছত আহি উপস্থিত হ'ব অৰুণাচলৰ কেন্দ্ৰীয় প্ৰত্যক্ষ মন্ত্ৰী ৰাজনাথ সিং আৰু নিৰ্বাচনী প্ৰচাৰৰ বাবে আহিব ৰাজনাথ সিং। আমি পোনপটীয়া সম্প্ৰচাৰ দেখাম, কিন্তু এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিলৈ। বাইহাটা চাৰিআলিৰ বৰুৱা জানিৰ বীৰ চিলাৰা সাংস্কৃতিক গোষ্ঠী সাজু হৈছে এতিয়া ৰঙালী বিহুলৈ। যোৱাবাৰৰ দৰে এবাৰো সাংস্কৃতিক দলটোৱে অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠান কৰিব। ইতিমধ্যে সাজু হৈছে দলটোৱে বিহুৰ বাবে, আখৰাত ব্যস্ত হৈ পৰিছে। বিভিন্ন জাতি জনগোষ্ঠীয় উপাদানেৰে সজাই তোলা হৈছে এতিয়া অনুষ্ঠান। নিশা দুপৰলৈকে আখৰা চলাইছে বাইহাটাৰ অন্যতম সাংস্কৃতিক গোষ্ঠীটোৱে। বিগত 4 বছৰ ধৰি অসমৰ বিভিন্ন মঞ্চত সফলতাৰে অনুষ্ঠান পৰিৱেশন কৰি আহিছে এই দলটোৱে। আগবঢ়াইছো সীমান্ত দাসৰ এক বিশেষ প্ৰতিবেদন। ৰঙালী বিহু আৰু ৰঙালী বিহুক লৈ ব্যস্ততাৰ অন্ত নাইকিয়া অসমৰ যুৱতী কিশোৰ কিশোৰী ডেকা গাভৰু সকলোৰে সকলোৱে ব্যস্ত হৈ আছে এইকেইদিন বিহুৰ আখৰত। কোনোৱে যদি বিহুৰ আখৰত ব্যস্ত, কোনোৱে হয়তো আকৌ ব্যস্ত হৈ পৰিছে বিহু নৃত্যৰ কৰ্মশালাত। আৰু এনেদৰে অকল যে বিহু নৃত্যৰ কৰ্মশালাতে ব্যস্ত হৈছে এনেকুৱা নহয় যে অসমৰ যি সংগীত জগতৰ শিল্পীসকল আছে সেই শিল্পীসকলো ব্যস্ত হৈ পৰিছে তেওঁলোকৰ গীতসমূহৰ আখৰা কৰাত। আৰু তেনেকুৱা এটা সংগীত গোষ্ঠী আছে, সেইটো হৈছে বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী বৰুৱা চিলাৰাই সাংস্কৃতিক গোষ্ঠী। আৰু সেই চিলাৰাই সাংস্কৃতিক গোষ্ঠীয়ে অঞ্চলটোৰ যুৱক যুৱতীসকল লগ লাগি এইবেলি 5ম বৰ্ষৰ বাবে তেখেতসকল ব্যস্ত হৈ পৰিছে যি অসমৰ সাংস্কৃতিক উপাদানসমূহৰ আখৰাত। আৰু তেনেকুৱা এটা দৃশ্য দেখা গৈছে কমলপুৰত। আৰু কমলপুৰৰ সমীপৱৰ্তী গোবিন্দপুৰ গাঁৱত তেওঁলোকে এই আখৰাত ব্যস্ত হৈ পৰিছে। আৰু দেখা গৈছে যুৱতীসকলে বহুত কষ্ট কৰি আছে, 5ম বাৰ নহয় এইবাৰ প্ৰস্তুতি চলাইছো। যেতিয়া এবাৰ প্ৰথম মানে কি যিবিলাক ল'ৰা ছোৱালী গোটাই অনা গৈছে নহয় পেপা বাহিৰ পৰাই ছোৱালীখিনি ইত্যাদি ধৰি কিনে বহুত ভালে লাগিছে। ল'ৰা ছোৱালী যিমানখিনি কষ্ট কৰিছে আজিলৈকে যথেষ্ট কষ্ট কৰিছে, ধৰি লওক 5-6 বজাত ওলাই ৰাতি 1-1টালৈকে প্ৰেক্টিচ কৰি কিনে যিমানখিনি আয়ত্ত কৰি ল'ব পাৰিছে খুবেই বহুত ভাল লাগিছে। আৰু আমাৰ নামনি অসমৰ ভিতৰত চিলাৰাই সাংস্কৃতিক গোষ্ঠীটো এটা অন্যতম, ইতিমধ্যে 4টা বৰ্ষত অভূতপূৰ্ব সাফল্য লাভ কৰা বুলি আমি জানিব পাৰিছোঁ। এইবেলি কেনেকুৱা আছে বিহুৰ অনুষ্ঠান, কেনেকুৱা আছে? এবাৰ যোৱা বৰ্ষতকৈ বহুত ভাল হ'ব বুলি আশা কৰিছোঁ, কাৰণ এবাৰ বহুত ভাল ভাল ল'ৰা ছোৱালী অনা গৈছে। কাৰণ দলটো বহুত আগবঢ়াই লৈ যোৱাৰ কাৰণে আমাৰ বহুত চেষ্টা এটা চলাইছে। কিমানমান এইবেলি বিহুৰ যিহেতুকে নিৰ্বাচনৰ সময় হয়, ইতিমধ্যে কিছু ৰাজনৈতিক লোকসকল নিৰ্বাচনত ব্যস্ত হৈ পৰিছে আৰু ডেকা গাভৰুসকল ব্যস্ত হৈ পৰিছে বিহুৰ আখৰত। তৎসত্ত্বেও এটা কথাই সুধিম যে বিহু মঞ্চৰ বাবে এইবেলি কিমানমানলৈ আমন্ত্ৰণ আহিছে? মোৰ ছোৱালী আছে মোটামুটি এতিয়ালৈকে অনুষ্ঠান পৰিৱেশনৰ বাবে আমাৰ গৰু বিহুৰ দিনাৰ পৰাই 18 তাৰিখলৈকে পুৰা এগ্ৰিমেণ্ট হৈ আছে। 1-2-3 এনেকৈ হৈ আছে। এটা নিশাত লাষ্ট ওচৰ ওচৰি হ'লে 3খন কৰিব পাৰি, আৰু ডিষ্টেঞ্চ যদি বেছি থাকে নহয় তেতিয়াহ'লে 2খনৰ ওপৰত কৰিব নোৱাৰি। হেঁপাহৰ ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন। গছে বনে সলাইছে টেপাত, গছৰ ডালত কুলি কেতেকীয়ে দিছে বসন্তৰ বতৰা। বিহুৰ আখৰাত ব্যস্ত হৈছে গাঁৱৰ জীয়ৰী বোৱাৰীসকলো। ৰঙালীক আদৰিবলৈ ব্যস্ত এতিয়া প্ৰতিজন অসমীয়া। মৰঙীৰ হাবিগাঁৱৰ সকলো জীয়ৰী বোৱাৰী একেলগে আৰম্ভ কৰিছে এতিয়া জেতুকা নামেৰে এটা জেং বিহুৰ দল। গাঁৱৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত চলাইছে বিহুৰ আখৰা। বিহুৰ দিনকেইটাত গাঁৱৰ ঘৰে ঘৰে এপাক বিহু নাচিবলৈ এনেদৰে সাজু হৈছে এইসকল মহিলা। তাত মই উপস্থিত আছো নুমলীগড়ৰ কাষৰীয়া মৰঙী মৌজাৰ হাবিগাঁও অঞ্চলত। আৰু হাবিগাঁও প্ৰাথমিক বিদ্যালয়ৰ প্ৰাংগণত দেখিবলৈ পোৱা গৈছে জেতুকা নামৰ এটা জেং বিহুৰ দলে ইয়াতে তেওঁলোকে আখৰা কৰি থকা দেখিবলৈ পোৱা গৈছে। যিহেতু হেঁপাহৰ ৰঙালীলৈ মাজত মাথো এতিয়া কেইটামান দিন, সমগ্ৰ ৰাজ্যৰ লগতে নুমলীগড়ৰ ভিন্ন প্ৰান্ততো দেখা পোৱা গৈছে হেঁপাহৰ ৰঙালীক আদৰিবলৈ ব্যাপক প্ৰস্তুতি। পিছপৰি ৰোৱা নাই মৰঙী মজাৰ হাবিগাঁৱৰ এইসকল জীয়ৰী বোৱাৰীক। মই কেমেৰা পাৰ্চনক প্ৰথমে সেই পৰিৱেশ দেখুৱাবলৈ ক'ম। হাবিগাঁও অঞ্চলৰ গাঁৱৰ যিসকল জীয়ৰী বোৱাৰী আছে তেওঁলোকে এনেদৰে বিহুৰ আখৰালৈ ওলাই আহিছে। তেওঁলোকে জেতুকা নামেৰে এটা জেং বিহুৰ দল পোনপ্ৰথমবাৰৰ বাবে তেওঁলোকে আৰম্ভ কৰিছে। আৰু ইয়াৰ তেওঁলোকৰ উদ্দেশ্য হ'ল গৰু বিহুৰ দিনাৰ পৰাই আচলতে ঘৰে ঘৰে গৈ তেওঁলোকে এনেদৰে
জেং বিহু পরিদর্শন করব আর মানে কথা পাতি বিচারি মূর্ত এই মুহূর্ত এই জেং বিহু দলটোর কেবাগী নাচনী আছে মানে পোনে পোনে জানি বিচারি কি নাম আপনার জেং বিহু দল? আমার জেং বিহু দলটির নাম জেতুকা জেং বিহু দল। কি কব কিমান মহিলা আছে আমার এই দলটির মুঠতে? আমি 15 মহিলা আছো। আমার তারমানে বিহু বলে কলে আমার এনেও মন মন প্রাণ উলহ মালহে ভরি পড়ে, সেখানে আমি জিয়রী বুয়ারী সকলো লগ লাগি এই বিহুর প্রস্তুতি চলায় এই জেং বিহু দল দিয়ে আমি এটা বর্তমান আমি রিহার্সল করে থাকা হয়েছে। রিহার্সলের মাজতে আমি প্রত্যেকে মানে এই চতরপা আমি বসন্তর যে আগমন আমার মানে সর সর লাবিলাক আমাকে দেখে অনুপ্রাণিত হয়েছে, কারণ আজিকালি বিহুবিলাক অকল স্টেজতে সীমাবদ্ধ হয়ে যাওয়ার নিচিনা হয়েছে। আমি মানে গাঁয়ে গাঁয়ে বিহু মারিম আছো। আমার ইয়াত প্রায় আমি 15 মহিলার ভিতর আমি 3 গাঁও আছো মিলিজুলি আমি ধরলে কৈছো। মই এটা জিয়রী বুয়ারী সকল আছে ইয়াতে যেহেতু হেঁপাহ রঙালী লৈ মাজত মাছ কেটামান দিনহে আছে, এটা ঘরের কাম বাদ দিয়ে এনেদরে উলাই আছে বিহু নাচিবলে? হয় বাবু, সেই ঘরের কাম বাদ দি, কারণ বিহু বলে কলে আমি রয়ে থাকব নোৱাৰো। আমি সরপ্রায় বিহুর জড়িত হয়ে আছো, এতিয়াও বিহু বলে কোয়ার লগে ঘর কাম বন পেলায় এই আমি রিহার্সেল করবলে আছো। হয় নিশ্চয়কৈ জেতুকা নামেৰে এই বিহু জেং বিহু দলটি পোন প্রথমবার আরম্ভ করেছে। তেওঁলোকৰ উদ্দেশ্য হল গরু বিহু দিনাখনৰ তেওঁলোকে এনেদৰে ঘরে ঘরে গৈ জেং বিহু পরিদর্শন করব। মূলত আৰু কেইগৰাকীমান নাচনী আছে মই পোনে পোনে জানিব বিচাৰিম। বাইদেউ এটা যদি বিহু নাম এই মুহূর্তে ব্রহ্মপুত্র পাড়ে বড় থুড়ি এ জুপি ওই আমি খরি ব্রহ্মপুত্র দেবতা উতু আইনি বা ওই তামুলি রাখতা নাই। এটা তরণী নাইকিয়া হয়েছে বিহু হয় আগবাঢ়ি খবর আর আছে কিন্তু তার আগত একটা সরু বিরতি।